नमस्कार बंधु बान्धवी अकल मैं निहारिका शर्मा आपनलोक स्वागतम जनाइछो मोर नतुन चैनल निहारिकास ब्लॉग ल मैं आपनक देखाम आजि बुआ मेखला सदर घरत बुआ मेखला सदर आमार घरत की मेखला सदर আছে কেনেকুয়া मेखला सदर আছে কেনেকুয়া লাগে আপোনালোক কে ছাবো ব্লগ শুন ছাও ইয়াতে আছে কই জুরমান মেখলা সদর আপোনালোক এতিয়া মই ইয়ারে মেখলা সদর কই জুর দেখাম আর বেলেক কই জুর বেলেক দিনা দেখাম আজি কেজোর দেখাও ব্লক শুন চাও ইয়ারে সাবি সাবি এই জোর কিনা মেখেলা সাদর এই জোর কিপক আমি বোয়া মেখেলা সাদর চাম তার পিছত এইজোর সাপ এইজোর ইয়াতে মায়ে জুলুম গাঁঠিছে তাৰপিছত এয়া ফুল এইটো হ'ল আৰু এইখন ইয়াৰে মেখেলা মেখেলাখনৰ কালাৰটো অলপমান বেলেগ হ'ল কাৰণ সূতা একেলগে কিনা যোৱা নাছিল তাৰপিছত এতিয়া এইযোৰ ক'তো পিন্ধিব পৰা যোৱা নাই কাৰণ এইটো কালাৰ বেলেগ এইটো কালাৰ বেলেগ চ' সেয়াই আৰু এযোৰ একযোৰ তাৰপিছত এয়া নতুনকৈ বুইছে এয়া একযোৰ এইখন মেখেলা ঘৰতে বুইছে ঘৰতে বোৱা মেখেলা চাদৰ তাৰপিছত এযোৰ এখন মেখেলা এখন ইমানমানলৈ ফুল এয়া সৰু সৰু বুটা ইয়াতে আঁচু দিছে ৰোলেক্স দিছে তাৰপিছত এইখন হ'ল চাদৰ এইখন চাদৰ এইবিলাক জুলুম গাঁঠিছে জুলুমটো এনেকৈ গাঁঠিছে প্ৰথমতে ৰঙা তাৰপিছত বগা ক'লা এনেকৈ ফুলৰ লগত মিলাই মিলাই গুঠিছে তাৰপিছত এখন হ'ল চাদৰ চাদৰৰ গোটেই গাতে বুটা তাৰপিছত এইটো আচল আৰু এয়া হ'ল পুতি কেনেকুৱা লাগিছে ক'ব বন্ধু বান্ধৱীসকল আৰু তাৰপিছত এখন এযোৰ আছে এযোৰ এনেকুৱা বহুত চলিলে কেইদিনমান এনেকুৱা মাজে মাজে আছোঁ এনেকুৱাকৈ সলাই সলাই কালাৰ সলাই সলাই বোৱা মেখেলা চাদৰ বহুত চলিলে পিছে তেতিয়া চলোঁতে আমি বোৱা নহ'ল তাৰপিছত পিছত বোৱা গ'ল কিন্তু এতিয়া পিন্ধা হোৱা নাই এইবিলাক চব নিপিন্ধা নতুন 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 চব ইয়াতে চাপ এইটো হ'ল আচল তাৰপিছত গোটেই গাটো এনেকুৱাকৈ বেলেগ এটা বেলেগ এটা বেলেগ তেনেকৈ কালাৰ বেলেগ বেলেগকৈ এনেকৈ বোৱা গৈছে তাৰপিছত ইয়াৰে মেখেলাখন হ'ল এইখন চেম ইয়াতেও গাটো এনেকুৱা তাৰপিছত এইটো গাটো এনেকুৱা তাৰপিছত এইটো হ'ল আচল এইটো মানে এইখিনি একে নিচিনাকৈ এইটো এযোৰ তাৰপিছত ইয়াতেও জুলুম কথা কৈছে এয়া চব মায়ে কৰিছে মই হ'লে নাজানো দেই তাৰপিছত এইখন এইযোৰ এযোৰ আছে এইবিলাক চব একেলগে বোৱা আছিল কাৰণে কালাৰটো প্ৰায় একে হৈছে চ' এইখন আছিলে এযোৰ আছিলে এইযোৰ এযোৰ আছিল এইযোৰত এযোৰত এনেকৈ ডাঙৰকৈ গোটা দিছে এযোৰত এনেকৈ ডাঙৰকৈ বুটা দিছে তাৰপিছত এনেকুৱা দুটা বুটা আৰু ইফালে এইফালে নাই কৈখিনি প্লেন তাৰপিছত এনেকৈ এইখনৰ চাদৰখন হ'ল
প্রায় একে ডিজাইনবোৰ এইখনৰ চাদৰখন হলে খিনি আসলটো পটি তাৰ পিছত এইখিনি হল গাতুত ইয়াৰে বহুত পাতলে পাতলে এটা এটা বুটা দিছে তাৰ পিছত এটো পাতলে পাতলে এটা বুটা এনেকে ইয়াতে এটা বুটা তাতে এটা বুটা তাৰ পিছত ইয়াতে এটো আসল আৰু এবিলাক হল জুলুম এবিলাক সব মাই কৰা আৰু এজোৰ দেখাওঁ এজোৰ হল এনেকুৱা এনেকুৱাকে চিৰিয়া বুটা আমি ইয়াতে চিৰিয়া বুলি কওঁ তাৰ পিছত আৰু এখনত এইটো এনেকৈ আচলটো তাৰপিছত ইয়াতে জুলুম দেখিছে আপোনালোকে চবতে জুলুম গাঁঠি থোৱা আছে তাৰপিছত এইটো হ'ল পুৰি পুতি তাৰপিছত আৰু এয়া হ'ল গাত এনেকুৱা ডাঙৰ ডাঙৰ বুটা এইটো হ'ল এইখন তাৰপিছত এইখনৰ মেখেলাখন আছিলে ক'ত বাৰু চাওঁ ৰ'ব এইখনৰ মেখেলাখন এইখন আৰু এইযোৰ আছে এইযোৰ আৰু ইয়াতে যোৰকে নাই এইবিলাক চব এক্সট্ৰা এক্সট্ৰা মেখেলা আছে এইবিলাক বেলেগ দিনা দেখাম তাৰপিছত আগতে আগতে এইযোৰ দেখাওঁ এইখন মেখেলা হ'ল এইখনৰ এইখন মেখেলা তাৰপিছত এখন মেখেলা এখন মেখেলা ইয়াৰে ব্লাউজ পিচ নাই কাৰণ ব্লাউজ পিচ ববৰ কাৰণে অসুবিধা হয় তাৰপিছত ইয়াৰে লগত কালাৰ কম্বাইনেশ্যন কৰি কিনে ব্লাউজটো কিনি ল'লে হ'ল আৰু তেনেকৈ পিন্ধা যাব তাৰপিছত আৰু এযোৰ আছে এযোৰ আছে এযোৰ চিম্পল কৰি বৈছে এযোৰ আছিলে এটা সূতা বগা আছিল আৰু এটা সূতা পটিটো ৰঙা আছিল গাটো বগা আছিলে তাৰপিছত ইয়াতে আপেল কালাৰ কিবা কালাৰ এটা বৈ দিছে বাণীটোত তাৰপিছত সেইকাৰণে এনেকুৱা কালাৰ হৈছে এইটো এইটো পাৰি তাৰপিছত এনেকুৱা বুটা দিছে মাজে মাজে আচলটো এনেকুৱা জুলুম গোঁঠা আছে তাৰপিছত এনেকৈ মাজে মাজে বুটা আছে গাত তাৰপিছত ইয়াতে ইয়াৰে মেখেলাখন হ'ল এনেকুৱাই ছেম মেখেলাখন একে নিচিনা এইবিলাক চিলোৱা হোৱা নাই পিন্ধা নাই যিহেতু পিন্ধিবৰ কাৰণে মানে সেয়া নাই এইখন হ'ল মেখেলা এইটো মেখেলা ইমানমানলৈ বুটা থাকিব পাৰে আঁঠু আঁঠুৰ ওপৰ উঠিব চাগে নুঠে আঁঠুলৈ যাব বুটাবিলাক তাৰপিছত এইখন এইযোৰ এযোৰ হ'ল তাৰপিছত এযোৰ এযোৰ আছে প্ৰায় ডিজাইনবোৰ এক ডিজাইনবোৰ একে নিচিনা এইখন মেখেলা এইবিলাক পুৰণা পুৰণা ডিজাইন তাৰপিছত এইবিলাক এইখন হ'ল মেখেলা চিম্পল চিম্পল বুটা সৰু সৰু তাৰপিছত এইখন মেখেলা একে নিচিনাকৈ বৈছে সিফালৰ ইফালে আঁঠুলৈ যাব তাৰপিছত আৰু এইখন হ'ল চাদৰ চাদৰখন গোটেই গাতে বুটা আছে জুলুম গোঁঠাই আছে এইটো হ'ল পটি তাৰপিছত আচলটো এনেকুৱা গোটেই গাটোতে বুটা বচা আছে তাৰপিছত গোটেই গাটোতে বুটা বচা আছে এনেকুৱা আশা কৰোঁ আপোনালোকৰো ভাল লাগিছে আপোনালোকে চাব মোৰ প্ৰথম ভিডিঅ' কেনেকুৱা পালে জনাব তাৰপিছত আৰু এযোৰ আছে এযোৰ এইখন মেখেলা এইখন চিলোৱা গৈছে এইখন এইখন চিলোৱা হ'ল কেতিয়া চিলালে এইখন মেখেলা এইখিনি ঘন ঘন ইয়াৰ ওপৰৰখিনি অলপমান পাতলকৈ দিছে এইখন মেখেলা ইফালে আগৰ পিনে সেয়া আৰু এইখনৰ চাদৰখন হ'ল এইখন প্ৰায় একে কাৰণ এইবিলাক চব একেলগে বোৱা গৈছিলে সেইকাৰণে ইয়াৰে এইবিলাক চব একে কৰি দিলে কালাৰটো একে হ'ল
আৰু বেলেগ দিনা বেলেগ বিলাক দেখাম আজি লৈ এখিনিকে দেখাও এয়া ইয়াৰে প্ৰতিটো এনেকুৱা ফুলকেইটা চাই লওক আপোনালোকে ইয়াতে ইয়াতে ৰুল এক্সপায়াৰ দিয়া হৈছে তাৰপিছত ইয়াতে জুলুম গোঠা যোৱা নাই কাৰণ সময় হোৱা নাই মায়ে মই ভালদৰে নাজানো মাই জানে চব মাই কৰি থাকে এইবিলাক তাৰপিছত আৰু এযোৰ বহুত দিন আগতে বোৱা গৈছিলে কিন্তু এতিয়ালৈ পিন্ধা হোৱা নাই এযোৰ কেতিয়া বৈছিলে মনতে নাই মোৰ তাৰপিছত মায়ে চিম্পল চিম্পল কৰি বৈ থৈ দিয়ে এইবিলাক তাৰপিছত ইয়াৰে চাদৰখন ইয়াৰে চাদৰখন এইখন ইয়াৰে চাদৰ এইখন চাদৰ ইয়াৰবিলাক চাদৰ এইখন এইখিনি আচল তাৰপিছত এইখিনি এনেকৈ পুতি তাৰপিছত এয়া জুলুম এইবিলাক জুলুম বহুত সৰু সৰু কাৰণ এয়া কাৰণ এইটো মানে বহুত আগতে কৰা আছিলে ন সেইকাৰণে বাৰু বন্ধু বান্ধৱীসকল আজিলৈ ইমানখিনিয়ে দেখাওঁ তাৰপিছত আজিলৈ ইমানখিনিয়ে দেখাওঁ আৰু কাইলৈ পিছত বেলেগ দিনা বেলেগ দেখাম এইখন আছিলে এইখনৰ লগত মেখেলাখন আছিলে চ' মেখেলাখনো আছে মেখেলাখন আৰু এইখন একেলগে দেখাম এতিয়া এইখন নেদেখাওঁ বাকী আজি দেখালোঁ এযোৰ তাৰপিছত এযোৰেৰে দুযোৰ তিনিযোৰ চাৰিযোৰ এযোৰেৰে পাঁচযোৰ ছয়যোৰা এইযোৰেৰে ছয়যোৰ সাত তাৰপিছত আঠযোৰ আৰু নযোৰ বন্ধু বান্ধৱীসকল বেলেগ দিনা দেখাম বাৰু কিনা মেখেলা চাদৰো দেখাম কিন্তু আগতে বোৱাকেইযোৰ দেখাই লৈছোঁ ভাল লাগিলে কমেণ্ট কৰিব কোনযোৰ ভাল লাগিছে কোনযোৰ ভাল লাগিছে সেইযোৰ ক'ব এয়াই আৰু চিম্পল চিম্পল চব কেনেকুৱা লাগিলে বন্ধু বান্ধৱীসকল জনাব নিশ্চয় চিম্পল চিম্পল চব এইবিলাকে এনেকুৱাকৈ ইয়াৰ পিছত আকৌ জাপিব লাগিব বহুত ডাঙৰ কাম কাপোৰ জাপাটো আৰু ভাল লাগিলে জনাব কমেণ্টত জনাব কোনযোৰ বেছি ভাল লাগিলে কোনযোৰ বেছি বেয়া লাগিলে কিবা নতুন ডিজাইন থাকিলে দেখাব বাই বাই দোষ বাই বাই বন্ধু বান্ধৱীসকল দোষটো আহি যায় কাৰণ ডিম্পু বৰুৱা বহুত ফেমাছ ইউটিউবাৰ তাৰ ডিম্পুদাৰ এয়া চাওঁতে চাওঁতে হাই দোষটো আহি যোৱা হৈছে বাৰু ভাল লাগিলে নিশ্চয় কমেণ্ট কৰি জনাব আৰু পাৰিলে আৰু দেখাম বাই বাই দোষটো